আমি জন্ম হৈছোঁ আমি জীৱ হৈছোঁ যুনি জাক ভগৱন্তক কোৱা হয় অযুনি সম্ভৱা অৰ্থাৎ স্ত্ৰী পুৰুষৰ মিলনৰ জৰিয়তে ভগৱন্তৰ আবিৰ্ভাৱ হোৱা নাই সেইকাৰণে ভগৱন্তৰ সেই জন্মক আমি মানুহৰ জন্মৰ লগত তুলনা কৰিব নোৱাৰোঁ সেইবাবে কোৱা হৈছে যে জন্ম কৰ্মস্বামী দিব্যময়োগেটীতি তত্বতঃ তত্তা দেহং পুনৰ জন্ম নেটি মাম নেটি সৰ্জুন ভগৱন্তৰ ভূমলীলা কৰ্ম সকলো হৈছে দিব্য নাৰায়ণে উপস্থিত হৈ তেওঁ কৈছে যে জগতৰ ঈশ্বৰ ভগৱন্ত কৃষ্ণই তোমালোকৰ জৰিয়তে আৱিৰ্ভাৱ নাৰায়ণে অধ্যাদেশে জাৰি কৰি থৈ গৈছে নাৰায়ণেই কিন্তু তাত কৃষ্ণৰ ওপৰত অৱতাৰ গ্ৰহণ কৰা নাই তাৰ বসুদেৱ দৈৱকীৰ জৰিয়তে যিজন কৃষ্ণ আৱিৰ্ভাৱ হৈছে গোলোক অধিপতি ভগৱন্ত কৃষ্ণ আহি তেওঁলোকৰ জৰিয়তে প্ৰকাশ পাইছে যে সাক্ষাৎ পূৰ্ণ পৰমাত্মা কৃষ্ণ ভগৱান স্বয়ম বিবেচ বসুদেৱ্যমান পাৰৎ পৰ পৰম যে বসুদেৱৰ মনত সেই পূৰ্ণ কৃষ্ণ ভগৱন্তই আৱেগ হৈ বসু আই দৈৱকী গৰ্ভীয়া স্বভাৱতে ভগৱন্ত কৃষ্ণ পূৰ্ণ ৰূপত আৱিৰ্ভাৱ হৈছে জন্ম হোৱা নাই আমি জন্ম লাভ কৰোঁ আৰু ভগৱন্তই জন্ম গ্ৰহণ কৰে গ্ৰহণ কৰা লাভ কৰা দুটা বেলেগ আমি বন্ধনবশতে জন্ম লাভ কৰিছোঁ হয়নে কিন্তু ঈশ্বৰে জন্ম বন্ধন বশতঃ লাভ কৰা নিজৰ ইচ্ছাৰে গ্ৰহণ কৰিছে আৰু ভগৱান কৃষ্ণৰ জীৱনটোলৈ যদি চাওঁ ঈশ্বৰ ৰূপত যদিও নাচায় তালে আমি সাধাৰণ দৃষ্টিৰে চাওঁ যিজন মা যিজন ব্যক্তিৰ বোলে জন্ম হ'বলৈ আৰম্ভ হোৱাই নাই গৰ্ভত তেতিয়া তাৰ আগৰে পৰা বোলে মাৰিবলৈ প্লেনিং চলি আছে ইমানখিনি সমস্যা নহয়নে অন্তিম সময় লাগে বৈকুণ্ঠলৈ যোৱা আগমুহূৰ্তলৈ গোটেই বংশটো কেৰি পেলাই গোটেই বংশৰ ধ্বংস হোৱা লীলা নিজৰ চকুৰ আগত দেখি বৈকুণ্ঠলৈ যাব লাগে ইয়াতকৈ আৰু মনুষ্য চৰম সংঘৰ্ষ কি হ'ব পাৰে সেইকাৰণে ভগৱন্ত কৃষ্ণৰ জীৱন পৰিক্ৰমাটোৰ পৰা মানুহে যদি বিচাৰ কৰি চাই নিজৰ জীৱনটো পাল পালন কৰাৰ বাবে বা পাৰ কৰাৰ বাবে যিমানখিনি প্ৰেৰণাৰ প্ৰয়োজন সেই সকলো প্ৰেৰণাৰ উৎস ভগৱান কৃষ্ণৰ জীৱন চৰিত্ৰৰ পৰা পাব পাৰে সেইফালে জন্ম হোৱাৰ লগে লগে নিজৰ পিতৃ মাতৃ স্নেহটো থাকিবলৈ পোৱা নাই শংখৰ সৈতে চিধাই গুকুলত থৈ আহিবলগীয়া হৈছে হয়নে গুকুলত থৈ অহাৰ পাছতো কি হৈছে এসপ্তাহ হোৱাই নে মাৰিবলৈ গৈ পুতনা দেৱী উপস্থিত হ'লেইগৈ এতিয়া পুতনা উপস্থিতৰ প্ৰসংগটো এটা কথা আহে আমি সকলোৱে জানো পুতনা আগতে বোলে বলিৰ ধনীয়েক ৰত্নমালা আছিল যেতিয়া বোলে বটু ব্ৰাহ্মণ ৰূপত ভগৱান বিষ্ণুৱে বলিক চলনা কৰিবলৈ তেতিয়া ভাবিলে যে আইয়ো ইমান ধুনীয়া ল'ৰাটো বোলে মোৰ যদি কেঁচুৱা হ'লহেঁতেন মই ইয়াক বোলে কোঁচত তুলি পেলাই স্তন পান কৰালোহেঁতেন ঈশ্বৰে জানিলে ন অন্তৰ মনৰ ভাৱটো বোলে ঠিক আছে বোলে তোমাৰ সেই ইচ্ছা পূৰ্ণ হ'ব যেতিয়া দেখিলে অলপ পাছতে সেই বটো বামণে ভায়েক আপোনাৰ বলি সৰ্বচ্চ শৰণ কৰি পেলালে তেতিয়া ভাবিলে এইটো যদি মোৰ ল'ৰা হ'লহেঁতেন বোলে বিকষ্টন পাণ কৰা মাৰিলোহেঁতেন দেই কম তীখৰ নহয় গোটেই সোপা শৰণ কৰি লৈ পেলালে তেতিয়া ক'লে বোলে ঠিক আছে তুমি ইচ্ছা কৰিলে যেতিয়া সেইটো ইচ্ছাও পূৰ্ণ হ'ব সেই ৰত্নমলাই আহি বোলে বকাসুৰৰ ভগ্নী পুতনাৰ ৰূপত জন্ম লাভ কৰিলেহেঁতেন এতিয়া যেতিয়া বকাসুৰক মানে বস কৰিবলৈ কংসই গৈছিল তেতিয়া বকাসুৰে আগ নাবাঢ়ি পেলাই পঠাই দিলে পুতনাক এতিয়া পুতনাৰ ওপৰতটো কংসই স্ত্ৰীৰ ওপৰতটো সাত নিদিয়ে তেতিয়া কংসই ক'লে বোলে মই স্ত্ৰীৰূপত সাত নিদিওঁ গতিকে তুমি আঁতৰি দিয়া মই তোমাৰ ভাতৃৰ সৈতেহে যুঁজ কৰিবলৈ আহিছোঁ আৰু সেই বুলি ক'লে যেতিয়া পুতনা আঁতৰি দিলে বকাসুৰৰ সৈতে যুদ্ধ হ'ল যেতিয়া বকাসুৰে কংসৰ বৎচতা স্বীকাৰ কৰিলে তেতিয়া বকাসুৰে ক'লে বোলে মহাৰাজ কংস মই আপোনাৰ গোটেই জীৱন ভাতৃৰ দৰে দায়িত্ব পালন কৰি থাকিম তেতিয়া ক'লে বোলে তই যদি বোলে ভাতৃ তেতিয়া পুতনা মোৰ ভগ্নীৰ দৰে হ'ল এইফালে কংস চিন্তাত পৰি আছে সেইফালে কৃষ্ণৰ জন্ম হ'ল অষ্টভোজ দুৰ্গাই জন্ম হৈ দিলে বোমটো ফুটাই পেলাই নহয়নে নহয় বোলে ইয়াত যিকেইটা মাৰি আছ সেইকেইটা নে আচল বহৰি বোলে তোৰ তাত আঁতৰত জন্ম হ'লেই তাৰ অৰ্থে বোলে গুকুলত বাঢ়িবলৈ লাগিছে নহয়নে এতিয়া চাওকচোন আমাৰ যে কোৱা হয় প্ৰতিজন সফল ব্যক্তিৰ পাছত বোলে এগৰাকী মহিলাৰ হাত থাকে এতিয়া ভগৱানৰ জন্মৰ ক্ষেত্ৰতো চাওকচোন এগৰাকী মহিলাই হাত আছে অষ্টভূজা দেৱী নহয়নে সেইকাৰণে দেৱীক কি কোৱা হৈছে আমাৰ দেৱী বুলি ক'লেই এই চিধাই দুৰ্গা পূজালৈ মনত পৰে বলি কটালৈ মনত পৰে এইবিলাক বেলেগ কথা দেৱী অবিহনে চাওকচোন মেইন মেইন ডিপাৰ্টমেণ্ট ডিপাৰ্টমেণ্টকেইটা দেৱীসকলকেতো দি থৈছে স্ত্ৰীসকলকেতো দি থৈছে ফাইনেন্সৰ ডিপাৰ্টমেণ্টটো দেৱী লক্ষ্মী নহয়নে নলেজৰ ডিপাৰ্টমেণ্টটো দেৱী সৰস্বতী শক্তিৰ ডিপাৰ্টমেণ্টটো আপোনাৰ দেৱী দুৰ্গা সেইকাৰণে কোৱা হৈছে যে সৃষ্টিস্থিলি প্ৰলয় সাধনং শক্তি দেই কাছাই বয়স্ব বিভটি ভুৱনা আনি দুৰ্গা দুৰ্গা হৈছে সৃষ্টি জগত সৃষ্টি পালন সংসাৰৰ সাধন স্বৰূপ ৱালত গজালটো মাৰিবলৈ সাঁতুৰিটো লাগে সাঁতুৰিটো হৈছে সাধনটো গতিকে এই মায়াৰ সংসাৰখন চলাবলৈ শক্তি লাগিব সেই শক্তিৰ সাধন হৈছে দুৰ্গা সেই দুৰ্গাই আহিহে কাম কৰি থৈ গ'লি কংসৰ মনতো দিলেহি বোমটো ফুটায় তই ইয়াত এইফালে সন্তান মাৰি আছ সেইফালে তোৰ বৌৰিবলৈ জন্ম হলি সেই ভয়তে মগ নহয় এতিয়া কি কৰিব তেনেকৈ পুতনাই উপস্থিত হ'লগৈ মহাৰাজ আপুনি কেলৈ চিন্তা কৰিছে বধিবলৈ মই যাম নহয় কংসই ভাবিলে তোৰ যিটো ৰূপ সেইটো ৰূপ দেখিলে মতামতহে আঁতৰত পলাব সেইটো ৰূপ লৈ তই আকৌ গুকুলত বোলে শিশু বধ কৰিবলৈ যাবি এই পুতনাই ক'লে মহাৰাজ আপুনি কেলৈ চিন্তা কৰিছে মই এনেকৈ নাযাওঁ নহয় ধুনীয়াকৈ হাজি কাচি যাম ধুনীয়াকৈ হাজি কাচি বোলে সুন্দৰ এগৰাকী নাৰীৰ ৰূপ ল'লে তেতিয়া কংসই টবত ভাঙিলে হায় বোলে পুতনায়ো যে এনেকুৱা এটা সুন্দৰ ৰূপ ল'ব পাৰে মই কাহিনীও ভবাই নাছিল পুতনাক দিলে পঠাই গৈ পেলাই আপোনাৰ গুকুলত উপস্থিত হ'লগৈ এইফালে আৰু নন্দৰ গৃহত কৃষ্ণৰ জন্ম হৈছিলে সকলোৱে আনন্দ মানে কৃষ্ণৰ গুণগান গায়ে এটা আনন্দমুখী পৰিৱেশত আছে তেনেকুৱাতে পুতনাৰ এণ্ট্ৰি এতিয়া চাবচোন মানুহৰ মানসিকতা কি হয় যেতিয়া ৰূপটো ধুনীয়া হয় সাজ পোছাকযোৰ চাফ চিকুণ হয় সেইজন ব্যক্তিৰ ওপৰত মানুহৰ বিশ্বাসটো সহজে উপজে কিন্তু ৰূপটো ধুনীয়া হ'লেই সাজ পোছাকযোৰ ধুনীয়া হ'লেই যে মানুহজন ভিতৰৰ পৰাও ধুনীয়া হ'ব এইটো বিচাৰি যোৱা নহয় এইটো আপোনাৰ চাইক'লজি ইউজ কৰিছিল পুতনাই ভিতৰত আছিল ঢেৰ কপট এটা বধিবলৈহে গৈছিল কিন্তু ৰূপটো ধুনীয়া কৰি ল'লে ভদ্ৰ মহিলা যেতিয়া দেখিলে আৰু ইমান ধুনীয়া ৰূপ লাবই ন তাত প্ৰকাশ কৰিছে তেতিয়া সকলোৱে এই পুৰুষসকলতো তেওঁৰ ৰূপত মুহি মোহ গ'ল গ'লে বোলে স্ত্ৰীসকলো মোহ গ'ল যে ঈশ্বৰে বোলে ইমান ধুনীয়াকৈ নাৰী সৃষ্টি কৰিছে গোটেই একদম ছিংগাৰৰ পৰা আৰম্ভ কৰি অলংকাৰৰ পৰা ৰূপ জমুনলৈকে ইমান ধুনীয়াকৈ প্ৰকাশ পাইছে সকলোৱে কৃষ্ণৰ গুণনাম কথা বাদ দিলে সকলোৱে তেওঁকেই চাবলৈ ধৰিলে যেনেকৈ ভাল কিবা এটা পাহৰিলে আমি ঘূৰি ঘূৰি চাওঁ এতিয়া তাৰ জৰিয়তে কি হ'ল সেই ৰূপ আৰু সাজ পোছাকৰ জৰিয়তে ব্ৰজবাসীসকলৰ মনটো শৰণ কৰাত পুতনাৰ সহজ হ'ল এতিয়া ল'ৰা জন্ম হৈছে ইখন ৰাজ্যৰ পৰা খবৰ ল'বলৈ আহিছোঁ বোলে সকলোৱে গৃহত ল'ৰা খবৰ ল'বলৈ গৈ গৈ এফালৰ পৰা এফালে সন্তান মাৰি মাৰি গৈ আছে শেষত গৈ নন্দ গৃহত উপস্থিত হ'লগৈ তেতিয়া আই যশুদাক ক'লে বোলে এই কেঁচুৱা জন্ম হোৱা খবৰ ল'বলৈ আহিছোঁ বোলে এই খাটতে শুৱাই থোৱা আছে যো আছোৱাকৈ মই অকণমান ঘৰত কামত লাগোঁ কাহিনীটোতো আমি সকলোৱে জানো দিলে চাবলৈ পুতনা লাহেকৈ আগবাঢ়ি গ'ল সেইখিনিতে আটাইতকৈ ইণ্টাৰেষ্টিং ঘটনাটো ঘটিছে এফালে পুতনাৰ মহাভাগ্য যিজনা ঈশ্বৰক বোলে জগতৰ ঋষিমুনিসকলেও বহু টপ আচৰণ কৰিও দৰ্শন পাব নোৱাৰে সেইজনা ঈশ্বৰক আজি পুতনাই কোলাত ল'ব পাৰিছে কোচত তুলি ল'বলৈ আগবাঢ়িছে পুতনাৰ কম ভাগ্য হ'ব লাগিবনে কিন্তু পুতনাৰ সেই অহুভাগ্য অহু দুৰ্ভাগ্যলৈ ৰূপান্তৰ হৈছে কোনখিনিত যেতিয়াই বোলে পুতনাই সেই শিশু কৃষ্ণক কোলাত তুলি লৈছে লাহেকৈ শিশু কৃষ্ণই বোলে নিজৰ চকু দুটা নিজেই ঢাকি দিছে এতিয়া ইয়াৰ কাৰণ দুটা লিখিছে পুতনাই গৈয়ে ডাঙৰ দুটা অপৰাধ কৰিছিল তেওঁৰ ৰাক্ষসী আছিল কৃষ্ণক বধিবলৈ গৈছিল সেইটো সুকীয়া কথা কিন্তু গৈ পেলাই আচৰণ কৰা দুটা অপৰাধ কি পুতনাই গৈ পেলাই ভজনত বাধা উৎপন্ন কৰিছিল যে যেতিয়া তাত গুকুলত ভগৱন্ত কৃষ্ণৰ গুণনাম কীৰ্তন কৰি পেলাই সেই সকলো লোকে আনন্দ মনত মগ্ন হৈ আহিছিল তেওঁৰ ৰূপ লাবণ্যতা কি মন শৰণ কৰি পেলাইছিল সেইকাৰণে যেতিয়া বোলে সন্ধ্যা লাগিল দেখিছে বোলে স্বামী গুৰুগৃহ সোমাইছে এই বোলে সোনকালকৈ বোলে মই চাহ খাবলৈ ৰৈ থাকিব নোৱাৰোঁ সেইজনী পুতনা ভজনত বাধা উৎপন্ন কৰিছে এইফালে দেখিছে এই বোলে আই এগৰাকী গোসাঁই গৃহত সোমাইছে হে ৰা সোনকালে কৰা দেই মই চাহখন খাব হ'ল সন্ধ্যা লাগিলে দেখিছে গোঁসাই গৃহ সোমাইছে ক'ৰবালৈ যাব লাগে ল'ৰালিৰ কটাবত মুখে কি গাইছোঁ ঈশ্বৰক চিন্তা কৰা সময়কণ অন্ততঃ ধৈৰ্য সহকাৰে হ'ব লাগে কাৰণ ইয়াত ধৈৰ্যতা আহিলেহে বাকী কাম সকলোৱে হৈ যাব কিন্তু ইয়াত যদি ল'ৰালি হয় সেইফালে ঈশ্বৰে যট পটকৈ ক'ত কি মিলাই দিব ঠিক নাই সেইকাৰণে অন্ততঃ স্থিৰতাটো লাগে কেতিয়াও আনৰ ভজনত বাধা উৎপন্ন কৰিব নালাগে কোনোবাই নাম গাই আছে এই কিনো গাই আছ ভজনত সেইজনী পুতনা পুতনাৰ অভিব্যক্তি পুত পুতৰ লগত অনত্যয়যুক্ত হৈ পুত মানে হৈছে পুত খাই থকা পুত খাই থকা ভাৱনাবিলাক প্ৰকট হৈছে কি ভজন মাৰ্গত বাধা দিয়াৰ বাবে দ্বিতীয়তে পুতনাই কি অপৰাধ আচৰণ কৰিছিল পুতনাই নিজৰ ৰূপটো সলাই গৈছিল আছিল ৰাক্ষসী কিন্তু হৈ গৈছিল কি ভদ্ৰ মহিলা এতিয়া ভগৱন্তৰ ওচৰলৈ আমি আহিছোঁ ধুনীয়াকৈ সাজ পোছাক পিন্ধি একদম ভকত হৈ পেলাই মোৰ মনত যদি কোনোবাখিনিত কিবা বেয়া অভাৱ আছে আপুনি জানে জানো নাজানে নহয় সেইকাৰণে ভগৱন্তৰ ওচৰলৈ পুতনাই ৰূপটো সলাই গৈছিল কাৰণে সন্মুখত পাই ভগৱন্তই নিজৰ চকু দুটা নিজেই ঢাকি দিছিল গতিকে আমি ভগৱন্তৰ ওচৰলৈ গৈছোঁ আহিছোঁ ভগৱন্তইও আমাক দেখি পেলাই চকু দুটা ঢাকি দিব যদি আমি ৰূপটো সলাই গৈছোঁ ভগৱন্তৰ ওচৰলৈ যোৱাৰ সময়ত নিজৰ ৰূপটো লৈ যাব লাগে যে প্ৰভু মই নিজৰ এইকেইটা বেয়া বেয়া গুণ পৰিৱৰ্তন কৰিব বিচাৰিছোঁ কিন্তু পৰা নাই তুমিয়ে মাৰ্গদৰ্শন কৰা বা এইটো কাম কৰিব বিচাৰিছোঁ কিন্তু পৰা নাই কিন্তু কেৱল সেইখন কাঠৰ এখন চিত্ৰৰ ওপৰত কেৱল মূৰ্তি আৰু সেৱা ভাগ কৰিলোঁ বুলিয়ে যদি উঠি আহিছোঁ তেতিয়াহ'লে নিজৰ স্বৰূপটো তাত প্ৰকাশ নাপায় নিজৰ স্বৰূপটো ঈশ্বৰৰ আগত প্ৰকাশ কৰিব লাগে প্ৰভু মই মুখেৰে কৈছোঁ এনেকৈ কিন্তু মনতচোন এনেকুৱাহে চলি আছে গতিকে মহাপতিত হ'লেওতো তোমাৰেই সন্তান গতিকে তুমিয়ে ঠিক কৰা মাৰ্গদৰ্শন কৰা যেতিয়া আমি নিজৰ স্বৰূপটো লৈ ঈশ্বৰৰ ওচৰলৈ যাওঁ তেতিয়া ঈশ্বৰে চকু মেলি চায় আৰু যদি নিজৰ স্বৰূপটো ঢাকি ভিতৰত আছে কপটতা হৈ আহিছোঁ ভকত তেতিয়াহ'লে মোক সন্মুখত দেখাৰ লগে লগে ঈশ্বৰে নিজৰ চকু ঢাকি দিব সেই কথা আমি পুতনাৰ বধৰ লীলাৰ জৰিয়তে আন্তৰিক দৰ্শনৰ জৰিয়তে আমি বুজিব পাৰোঁ আৰু পুতনাকো যেতিয়া বধ কৰিছে চাওকচোন যেতিয়া প্ৰাণ শোষণ কৰিছে ভগৱন্তে পুতনাৰ প্ৰাণ শোষণ কৰাৰ লগতে সমস্ত শৰীৰৰ অশুদ্ধিবিলাকো সৰণ কৰিছে যেতিয়া বোলে পুতনাৰ দাহ সংস্কাৰ কৰিছে তেতিয়া শৰীৰৰ পৰা সুগন্ধি চন্দনৰ গন্ধ লাভ কৰে যিটো স্থানত বোলে আগতে যশুদা মাতৃয়ে পাব লাগিছিল সেইটো স্থান বৈকুণ্ঠত গৈ বোলে পুতনা বহি আছেগৈ এই ঈশ্বৰ ইমান কৃপা শিখ মাতৃৰ সমান গতি দিছে স্তন পান কৰোৱাৰ কাৰণে পুতনাৰ নিচিনা ৰাক্ষসীয়ে যদি ইমান শ্ৰেষ্ঠ গতি পাইছে আমিতো পুতনাৰ নিচিনা কৰ্ম কৰা নাই আমিতো শকতৰ দৰে তৃণাবত্তৰ দৰে আখৰিক কৰ্ম কৰা নাই কংসৰ দৰে আখৰিক কৰ্ম কৰা নাই গতিকে আমি অকণমান ভাৱেৰে যদি তেওঁৰ সৈতে যুক্ত হয় তেতিয়াহ'লে তেওঁ আমাক কিমান কৃপা কৰিব কিন্তু সাৱধান সেইখিনি সময়ত সেইজনে ঈশ্বৰ কিমান সহনশীল সেইটোতো মনত ৰাখিব লাগিব ভৃগু পৰীক্ষা ভৃগু ঋষে খঙতে গৈ পেলাই দুই তিনিবাৰ মতাৰ পাছতো নমতা দেখি বিষ্ণুৰ বক্ষতকৈ গুৰ মাৰি দিলেগৈ জগতৰ ঈশ্বৰে সেইখিনি সময়তে ভৃগু ঋষিক দণ্ডমান কৰিব লাগিছিল কিন্তু কি বুলি কয় ভৃগু ঋষি চৰণত হৈছে প্ৰভু মই শৰণত থাকোঁতে তোমাৰ উপস্থিতিৰ কথা গমেই নাপালোঁ মোৰ কঠিন বক্ষত গুড় মাৰি তুমি দুখ পালানে আমি যিজনক ইষ্ট বুলি ভজনা কৰোঁ তেওঁৱেই ইমান সহনশীল মোক যদি কোনোবাই ঢকা এটা দেই কাক ঢকা দিলে যদি মই খেদা মাৰি যাওঁ তেতিয়াহ'লে মোৰ ভিতৰত কি বৈষ্ণৱত্ব প্ৰকাশ পাব সেইকাৰণে নিজৰ স্বৰূপটো ঈশ্বৰৰ সন্মুখত সহনশীলতা সহিত নিজৰ দায়িত্ব কৰ্ম শুদ্ধ আত্তি কথাই পালন কৰা ইয়াতকৈ আৰু ভাগৱৰ্ম শ্ৰেষ্ঠ পৰা কষ্টা হ'ব নোৱাৰে আৰু এতিয়া সময়ৰ প্ৰতি লক্ষ্য ৰাখিও এইখিনি কথাৰে আমি আচলতে আমাৰ বক্তব্য সামৰিবলৈ আগবঢ়া হৈছে শেষত উপনিষদে যদি প্ৰসংগ আহে এজন ব্যক্তি বোলে ৰাস্তাইদি গৈ আছিল গৈ থাকোঁতে কি হৈছিল ৰাস্তাত আপোনাৰ বাঘে পাইছিল বাঘে পাওঁতে তেওঁ বোলে থিয় জংঘললৈ বাট লৈ পেলাই গছ এজোপাত উঠি গ'ল পতাপত উঠি গৈ পেলাই দেখিলেগৈ ওপৰত যিটো ডালত ওলমিছে তাতেই বোলে সাপ এটা নুৰ খাই আছে তাৰপৰা এইফালে তলত বাঘে খেদি গৈ গছজোপাৰ তলত বোলে বাঘ এটা বাঘটোৱে খাওঁ খাওঁকৈ মুখ মেলিয়েই আছে তললৈ আহিব নোৱাৰে এতিয়া ডালটোতো ধৰি থাকিব নে সাপে মেৰ খাই আছে জৰি গছ আছিলে ওলমি পেলাই যেনে তেনে ইপাৰে নামি আহিবলৈ দেখিলে গছজোপাৰ সৈতে জোপোহা এডৰাও সংলগ্ন হৈ আছিল জোপোহাডৰা ইফালে পাৰ হৈ কেনেবাকৈ মনে মনে নামি পলাই যাওঁ বুলি ভাবিলে জোপোহাডৰাৰ লাহেকৈ অলপ জৰি ঢালি দি নামি আহি তলত জলাশয় এটা আছে জলাশয় এটাত বোলে ঘৰিয়াল এটাই মুখ মেলি আছে জৰি ঢালত এতিয়া ওলমি থাকি দেখিছে ইতিমধ্যে বোলে নিগনি দুটাই লতাডাল পুতিবলৈ আৰম্ভ কৰিছে এইটো এটা ৰূপকাত্মক কাহিনীহে যিটো আমাৰ লগতে আমাৰ সকলোৰে লগত ঘটিত হৈ আছে এতিয়া চাওকচোন তেওঁ তললৈও নামিব নোৱাৰে বাঘে ধৰিব ছাইডলৈও যাব নোৱাৰে সেইফালে ঘৰিয়ালে খাপ পাব জৰিডালতো বেছি সময় ধৰি থাকিব নোৱাৰে নিগুনিয়ে কুটিবলৈ ধৰিছে ডালটোলৈও বগাই যাব নোৱাৰে সাপে নুৰ খাই আছে এতিয়া কৰিব কি সি তেনেকুৱা স্থিতিত কালে মনত পৰেগৈ ঈশ্বৰলৈ মনত পৰেগৈ এতিয়া আমাকো মায়াৰূপী বাঘে খেদি নিছে নহয়নে সংসাৰৰূপী জংঘলত আমি সোমালোঁগৈ সংসাৰ বৃক্ষত এতিয়া উঠিলোঁ এতিয়া সংসাৰ বৃক্ষতে নুৰ খাই আছে কালৰূপী সৰ্ব নহয়নে তললৈ নামিবলৈ চাই পাৰ হ'ম বুলি ভাবিছোঁ আকৌ মায়াৰূপী গ্ৰাহে আপোনাৰ মুখ মেলি ৰৈ আছে যিডাল জৰিত ধৰি আপোনাৰ সংসাৰত ওলমি আছোঁ সেইডালকো দিন ৰাতি ৰূপী দুটা কলা বগা নিগনিয়ে ক্ৰমাত কুটি কুটি শেষ কৰিবলৈ আৰম্ভ কৰিছে গতিকে আমাৰ বাবে গতি পোৱাৰ ভাৱনা কি একমাত্ৰ ঈশ্বৰ আৰু মহাৰাজ পৰীক্ষিতও সাতদিন সাত ৰাতি ভাগত শুনাৰ পাছত কিন্তু তেওঁ যে তক্ষকৰ আগমন হোৱা নাই এইটোতো হোৱা নাই সাতদিন সাত ৰাতি ভাগত শুনাৰ পাছতো তক্ষক আহিছে তক্ষকে তেওঁক খুটিছে খুটাৰ পাছতে তেওঁ সৰি আহিছে তেতিয়াহ'লে সাতদিন সাতটা দি ভাগৱত শুনা কি লাভটো হ'ল যদি তেওঁক তক্ষকে খুটিয়েই মৰিব লগা আছিল কিন্তু সেই মৃত্যুক মহাৰাজ পৰিক্ষীতে ভয় ৰূপত গ্ৰহণ কৰা নাই আনন্দ ৰূপত গ্ৰহণ কৰিছে আৰু যেতিয়া মৃত্যুটোক আমি আনন্দ ৰূপত পূৰ্ণ মুক্ত মনেৰে গ্ৰহণ কৰোঁ তেতিয়াই আমি মুক্তি প্ৰাপ্ত কৰোঁ ভাগৱতে মহাৰাজ পৰীক্ষিতৰ শব্দ সৰ্বদংশনৰ জৰিয়তে এইটো আমাক দেখুৱাই দিলে যে আমাৰ নিজৰ কৰ্মফলসমূহ কোনেও আমাৰ পৰা আঁতৰাই নিয়াব নোৱাৰে তাক আমি ভুগিবই লাগিব কিন্তু সেই কৰ্মফল ভোগ কৰাৰ দৃষ্টিটো আমি সলনি কৰিব পাৰোঁ ভাগৱতৰ জৰিয়তে আজি মহাৰাজ পৰীক্ষিতে যদি ভাগৱত নুশুনিলেহেঁতেন তেতিয়াহ'লে তেওঁ ভয় ৰূপত ধৰ ফৰাই পেলাই মৰিব লগা হ'লহেঁতেন কিন্তু ভাগৱতৰ জৰিয়তে তেওঁ আনন্দ মনেৰে মুক্ত মনেৰে সেই মৃত্যু গ্ৰহণ কৰিছে মৃত্যুটো সকলোৱে প্ৰাপ্ত হ'ব কৰিব লাগিব গতিকে সেই মৃত্যুটোক আমি আনন্দৰে প্ৰাপ্ত কৰিব পৰোৱাটোৱেই হৈছে ভাগৱতৰ মূল লক্ষ্য সেইবাবে ভাগৱতৰ শেষত চাওকচোন সুতমুনিয়ে যেতিয়া আঠাইছ হাজাৰ ঋষিৰ সন্মুখত ভাগৱত সম্পৰ্কত কৈ কৈ শেষ ক'লে তেতিয়া মাত্ৰ কেইটামান শাৰীত ভাগত তাৎপৰ্যৰ কথা প্ৰকাশ কৰিলে যে নিগদী সুত শুনিও শোণ ক প্ৰমুখ্য ঋষি যতে কাৰয়স্কন্ধৰ যিটো তাঁতপৰ্য তাক ক শো শুনিও ক বাপি চলে যদি বা সুধায়ে কৃষ্ণাই পীড়িত শুয়া নমুসৰি বুলি ডাকি উচ্চ কৰি মাধৱৰ নামলৈ এতেকতে তাৰ গুচি লপাতে কোটি জন্ম ৰক কীৰ্তন কিয় মহাশদ্ধ ভাগৱত বাৰস্কন্ধৰ তাৎপৰ্য কি যে পৰে বা পিছলে পৰোঁতে বা পিছলোতে খাওঁতে বা উঠোঁতে বহুতে যদি শুদ্ধ মনত শৰীৰক চিন্তা কৰিছে তেতিয়া বোলে তেওঁ অনন্ত কোটি জনমৰ সঞ্চিত পাপ নষ্ট হৈ পুণ্য অভ্যুদয় হয় কিন্তু সেই পুণ্যক ৰাখিবলৈ এখন নিৰ্মল হৃদয়ৰ প্ৰয়োজন সেইকাৰণে ভাগৱতৰ আৰম্ভণি শ্লোকতেই কোৱা হৈছে যে ভাগৱত কোনে পাব নিৰ্মং স্বৰ্ণাং চটাং যাৰ হৃদয়খন নিৰ্মল হ'ব নিৰ্মল হৃদয়তে পুণ্য ৰ'ব পথাৰত খেতিটো ভালকৈ কৰিলেই নহ'ব নহয় খেতিপৰা অনা ধানবিলাক সঞ্চয় কৰিবলৈ ভঁৰালটোতো ভালকৈ লাগিব ঘৰত যদি ভঁৰাল নাথাকে তেতিয়া খেতি যিমানেই ভাল নহওক বীজ আনি ক'ত থমহি গতিকে এই হৃদয়খন হৈছে সেই ভঁৰালটো য'ত পুণ্যৰূপী বীজ সঞ্চয় হয় ইয়াত নিৰ্মলতা লাগিব তেতিয়া স্থিৰ ৰূপত পুণ্য থাকিব নহ'লে আজি পুণ্য হৈছে কাইলৈ পাপ আকৌ কাইলৈ পুণ্য হ'ব পৰহিলৈ পাপ তেনেদৰেই আমি ঘূৰি ফুৰিব লাগিব স্থিৰতাটো আহিব পাৰে একমাত্ৰ নিৰ্মল হৃদয়ৰ পৰা আহে কংসই খাবলৈ বহে কৃষ্ণই মাৰিবলৈ আহিছে বুলিয়েই দেখে মনটো ভাল লাগক বুলি ফুলনিত খোজকাঢ়িবলৈ যায় কৃষ্ণই খেদা মাৰি আহিছে বুলিয়েই দেখে শুবলৈ যায় সপোনটোত কৃষ্ণই ডিঙি চেপিবলৈ আহিছে বুলিয়েই দেখে ফলত কি হ'ল ভুঞ্জনতে ভ্ৰমন্তে উঠন্তে বৈষন্তে কৃষ্ণ কচিন্তে সদায় সকলোৱে জগত হৰিময়ে দেখে সুখ শান্তি তাৰণাই অন্তিম সময়টো গোটেই হৰিময় জগতখন দেখি শৰীৰৰ কাৰণে তেওঁ শৰীৰ সমান সাৰুপ্ৰ গতি পালে কংসই যেতিয়া বিৰূপ ভাৱতে হৰিক চিন্তা কৰি সাৰুপ্য গতি পাইছে আমি তেতিয়াহ'লে সদভাৱত ঈশ্বৰক চিন্তা কৰি সৎগতি কেলৈ নাপাম এতিয়া চাওকচোন আমি ভাগৱতৰ কথা কম বা ভাগৱতৰ ব্যাখ্যা কৰিম পৰ্যালোচনা কৰিম এই কথাটো ভাবিয়েতো আপোনাৰ বাবে ইমানখিনি সময় শুনি থাকিলে ন যাৰ কথা কবলৈ গৈ যাওঁতে আমাৰ বাক্যৰ মূল্য ইমান বৃদ্ধি পাইছে যে আপোনালোকে বহি পেলাই ইয়াত শুনি আছে তেওঁ দিয়া উপদেশসমূহ যদি জীৱনলৈ টানি আনো তেতিয়াহ'লে আপোনাৰ মোৰ জীৱনৰ মানদণ্ড কিমান বৃদ্ধি পাব ক'লপাহত গোন্ধ আহিলে আপোনাৰ মৌ মাখিক মাতিব নালাগে নহয় হয়নে মৌ মাখি নিজেই বিচাৰি আহিব আমি চাৰি কাষটো পৰিৱৰ্তন কৰিব নোৱাৰোঁ কম বেছি পৰিমাণে সকলো মানুহৰ জীৱনতে ভুল থাকেই আমি সকলোৱে ভুল কৰিছোঁ ভুল কৰাটো আটাইতকৈ ডাঙৰ পাপ কাম নহয় ভুল কৰাটো আটাইতকৈ ডাঙৰ কথা নহয় কাৰণ ভুল কৰাটো বোলে মানুহৰ প্ৰকৃতি তাক মানি লোৱাটো হৈছে সংস্কৃতি আৰু তাক শুধৰাই লোৱাটো হৈছে প্ৰগতি আৰু এই কথা যি মানে সেইটো হৈছে শাস্ত্ৰৰ নীতি আৰু এই নীতিয়ে নিৰ্ধাৰণ কৰে আপোনাৰ মোৰ জীৱনৰ গতি আমি বাহ্যিকটো পৰিৱৰ্তন কৰিব নোৱাৰোঁ কিন্তু নিজক পৰিৱৰ্তন কৰিব পাৰোঁ নিজৰ পৰিৱৰ্তনে চাৰিপাশটো স্বাভাৱিকতে পৰিৱৰ্তন হৈ যায় গতিকে আমি গোটেই ইঞ্জিনিয়াৰিঙৰ কামটো নিজৰ ক্ষেত্ৰত কৰিম নিজক যদি ভালকৈ ডিজাইন কৰি ল'ব পাৰোঁ চাৰিপাশটো ধুনীয়াকৈ অট'মেটিক ভাল হৈ যায় আপোনাৰ বাবে কৰিছে সেইকাৰণেতো অনুষ্ঠানবিলাকত ইমানখিনি নহ'লে কাৰোবাৰ কথা শুনি ইমানখিনি সময় বহি থাকিলে হুলস্থুল হ'ব এতিয়া ভগৱন্তৰ কথা সম্পৰ্কিত হোৱাৰ কাৰণে ইমানখিনি সময় বহি শুনি থাকিলে নহয়নে কিবা এটাটো কানেকশ্যন আছে নহ'লে আজিৰ যুগত কাৰো কথা এটা শুনিবলৈ সময় নাই মানুহৰ হাতত নথকা বস্তু দুটাই তাই কাৰোবাক যদি সোধাই যে খেতিয়কজনকো সোধাই বোলে আজি আমুকটো বোলে মোৰ সময় নাই এই হাতমহলীয়া অট্টালিকাৰ ওপৰত বহি থকাজনৰো সময় নাই খেতিয়কজনকো যদি সোধাই যে আপোনাৰ জীৱন প্ৰণালীটো সহজ সৰল হৈছেনে বোলে নাই হোৱা এই চেন বোলে সময়ত বৰষুণ নিদিয়ে খেতি কৰিবলৈ আজিকালি চৰকাৰে ভালকৈ পইচা নিদিয়ে এইখিনি পইচাত খেতিটো ভালকৈ কৰিব নোৱাৰোঁ কিমান কষ্ট সেইফালে অট্টালিকাৰ ওপৰত বহি থকাজনক বোলে জীৱনটো ঠিকে ঠাকে চলিছেনে সহজ সৰল হয়নে কেনেকৈ সহজ হ'ল বোলে টেক্সৰ চিন্তা এইফালে ইলেক্ট্ৰিচিটি বিল আমুক তামুক ইত্যাদি ইত্যাদি কিমানখিনি গতিকে সৰল পৰিক্ৰমা কাৰো নহয় আৰু সৰলতা তেতিয়াহে আহিব পাৰিব যেতিয়া আমি ভগৱন্ত কৃষ্ণৰ আশ্ৰয় হ'ম তেতিয়া তেওঁ খেতিয়কেই হওক বা সাতমহলীয়া অট্টালিকাৰ অধিকাৰীয়ে হওক সৰলতা যেতিয়া থাকে তেতিয়া তেওঁ স্থিৰতা থাকে সেই স্থিৰতাটোৱে শান্তিৰ উদ্বেগ ঘটায় সেয়াই ভাগৱতৰ লক্ষ্য সেই শান্তি যেতিয়া সদায় বিৰাজিত হ'ব তেতিয়া আজি মৰিলেও মোৰ কোনো চিন্তা নাই এতিয়া মৰিলেও মোৰ কোনো চিন্তা নাই সেইটো হৈছে অভয় ব্ৰহ্মৰ আশ্ৰয় গতিকে সেই ভাৱনা ৰাখি আজি আপোনাৰ হবৰ অগ্ৰত আমি ইমানতে আমাৰ বক্তব্য ৰাখিব বিচাৰিছোঁ আৰু এইখিনি প্ৰকাশ কৰিবলৈ যাওঁতে যদি আমাৰ কাৱমোবাক্যে কিবা অপৰাধ হৈছে আপোনাৰ জনা এখন এসন্ত মহন্ত সমাজ গতিকে আপোনাৰ বাবে নিজৰ পুত্ৰ বুলি পুত্ৰবাদ জ্ঞান কৰি যাতে আমাৰ অপৰাধ ক্ষমা কৰি দিয়ে সেই ভাৱনা ৰাখি কায়মোবাক্য আচৰিত সকলো কৰ্ম নাৰায়ণৰ স্বৰ্ণতে অৰ্পণ কৰি আমাৰ বক্তব্য ইমানতে সামৰণি মাৰি আপোনাৰ সমস্তজনৰ অগ্ৰণ সেৱা ধৰা হৈছে